নমস্কার বন্ধুসকল, মই হিৰণময় গগৈ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ বিষয়টো হ'ল যে মই কিয় হঠাতে খেতিত লাগিলোঁ। আচলতে হঠাৎ লাগিলোঁ বুলি ক'লে হয়তো ভুল হ'ব, কিয়নো আমাৰ এই পৰিকল্পনা বহু পুৰণি। অৰ্থাৎ আমাৰ যি প্ৰতিষ্ঠান গাঁওকাখানা চমুকৈ জি কে কে ফুডছ, ইয়াৰ জন্ম হৈছিলে 2016 বৰ্ষৰ 10 জুন তাৰিখত। আৰু তাৰ পূৰ্বৰে পৰা আমাৰ খুবেই ইচ্ছা আছিল যে আমি গাঁৱত উৎপাদিত হোৱা খাদ্য সামগ্ৰী, সেয়া লাগিলে জৈৱিক প্ৰকাৰে হওক বা আমি ৰন্ধন প্ৰণালীৰ মাজেৰে হওক, আমি এই স্বাস্থ্যসন্মত খাদ্যসমূহ এক নতুন ৰূপত যাতে কেনেকৈ যাতে বজাৰলৈ আমি আগবঢ়াই দিব পাৰোঁ, সেয়া আমাৰ এক চিন্তা চৰ্চাৰ মূল বিষয় আছিল। বন্ধুসকল, কোৱা হয় যেন আমি প্ৰথমতে দেখা প্ৰতিটো সপোন আৰম্ভণিৰ পৰাই যেন তেনেদৰে হ'ব লাগিব, সেয়া জৰুৰী নহয়, কিয়নো আমাৰ কাষত প্ৰয়োজনীয় সম্পদসমূহ বা যা যোগাৰখিনি নাথাকে। গতিকে আমি সদায় জীৱন পাতত মূলকৈ যিসকল মধ্যবিত্ত পৰিয়ালৰ সন্তান, তেওঁলোকে বুজিব যে আমি কেনেদৰে ধৈৰ্য সহকাৰে এটা এটা ষ্টেপকৈ আগুৱাবলগীয়া হয়। আৰু ব্যৱসায় কৰিবলৈ মন মেলিলে মধ্যবিত্ত পৰিয়ালৰ যুৱক যুৱতীসকলে কেনেধৰণৰ এটা জটিল জীৱনৰ মাজেৰে পাৰ হ'বলগীয়া হয়, সেইসকল তেওঁলোকে নিশ্চয় অনুভৱ কৰে। এতিয়া আনটো বিষয় হ'ল যে আমি কিয় খেতিত লাগিলোঁ এতিয়া খুব সক্ৰিয়ভাৱে। তাৰ উত্তৰটো হৈছে বৰ্তমান সময়ত বজাৰত কি এক ভয়াৱহ পৰিস্থিতি গঢ় লৈ উঠিছে সেই বিষয়ে আমি সকলো জ্ঞাত। শেহতীয়াকৈ যি বাতৰি শিৰোনাম দখল কৰি আছে যে মাছত ফৰ্মেলিনৰ উপস্থিতি পোৱা গৈছে, আৰু পাচলি শাক পাচলিৰ ক্ষেত্ৰতো বহুখিনি অনিয়ম বা এক ভয়াৱহতাৰ ৰূপ লৈছে বুলি আমি অতদিনে সংবাদ মাধ্যমৰ জৰিয়তে শুনিবলৈ পাই আহিছোঁ। তাৎপৰ্যপূৰ্ণভাৱে যে এই ক্ষেত্ৰত কোনো ধৰণৰ সঠিক পদক্ষেপ কোনো সংস্থা বা কোনো বিভাগীয় কৰ্তৃপক্ষই লৈছে বুলি বৰ এটা চকুত পৰা নাই বা আমাৰ দৃষ্টিগোচৰ হোৱা নাই। এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আমি দৈনন্দিন ব্যৱহাৰ কৰা যি কণী, যিহেতু আজি ময়ো শৰীৰ চৰ্চাৰ সৈতে জড়িত বা আজি মোৰ দৰে হাজাৰজন মানুহ বৰ্তমান যুগটোক চাই পিনি নিজৰ শৰীৰটোক লৈ কনচিয়াছ হৈছে, তেওঁলোকৰ বাবে প্ৰটিনটো খুব ইম্পৰ্টেণ্ট আৰু কণীটো বহুত মানুহে প্ৰায় ৰেগুলাৰলি ব্যৱহাৰ কৰে বা কনজিউম কৰে। আৰু সেই কণীটো আজি আমি কণী নামত কিমান এক বিহ গ্ৰহণ কৰি আছোঁ সেই বিষয়েও শেহতীয়াকৈ সামাজিক মাধ্যমত এটা ভিডিঅ'য়ে খুবেই স্থান দখল কৰি আহিছিল। এই গোটেই কথাখিনি আমি আজিৰ পৰা বহু বছৰ আগতে অনুধাৱন কৰিছিলোঁ যে অনাগত সময়ত আমি এটা সুৰক্ষিত ভৱিষ্যত লাভ কৰিবলৈ হ'লে প্ৰথম কথা আমাক এটা ভাল জীৱন প্ৰণালী লাগিব, লাইফ ষ্টাইল লাগিব, ভাল ফুড হেবিটছ লাগিব। এই গোটেই কথাখিনি চাই আমি ভাবিলোঁ যে গাঁওকাখানাক আমি এটা সময়ৰ পিছত যেতিয়া আমাৰ নিজাকৈ অলপমান আহল বহলকৈ ঠাই এডোখৰ হ'ব, তেতিয়া আমি নিজে ইণ্টিগ্ৰেটেড ফাৰ্মিং কনচেপ্টৰ জৰিয়তে, ইক' টুৰিজিমৰ জৰিয়তে আমি নিজে যিমানখিনিলৈকে পাৰোঁ কেমিকেল মুক্ত বা যিমানখিনি সম্ভৱ হয় জৈৱিক পদ্ধতিৰে আমাৰ দৈনন্দিন ব্যৱহাৰ হৈ থকা শাক পাচলিৰ পৰা আৰম্ভ কৰি মাছ মাংস কণীলৈকে, আৰু যিসকল গ্ৰাহকে যান্ত্ৰিকতাৰ পৰা কিছু সময় আঁতৰত আহি পিনি নিজৰ সৈতে বিলীন হ'ব বিচাৰে, প্ৰকৃতিৰ সুগন্ধ বিচাৰে, অসমৰ থলুৱা জীৱনৰ কেঁচা মাটিৰ গোন্ধ বিচাৰে, তেওঁলোকে যাতে এখন শান্তিপ্ৰিয় ঠাই বিচাৰিব, ঠিকনা এটি বিচাৰিব য'ত তেওঁলোকে অসমীয়া থলুৱা আহাৰ, অসমীয়া যুৱক যুৱতীয়ে প্ৰস্তুত কৰা পেকেজ ফুড প্ৰডাক্ট আৰু শাক পাচলিৰ পৰা আদি কৰি যিখিনি কথা মই ইতিপূৰ্বে উল্লেখ কৰি আছোঁ সেই সকলোখিনি যাতে এটা জেগাতে তেওঁলোকে লাভ কৰিব পাৰে, আমি তেনেধৰণৰ এটা সংকল্প ৰাখিছিলোঁ। আৰু অনাগত সময়ত আমি পাৰিলে সৰু সৰু আউটলেটৰ জৰিয়তে আমি অসমৰ বেলেগ যি চিটিসমূহ আছে, মহানগৰসমূহ আছে, উচ্চ নগৰসমূহ আছে, আমি তাতো উপলব্ধ হ'বলৈ প্ৰয়াস চলাম। আৰু ঠিক তেনেধৰণে পৰ্যায়ক্ৰমে আপোনালোক সকলোৰে আশীৰ্বাদ পালে আমি অসমৰ বাহিৰতো কাৰ্যখিনি প্ৰয়োগ কৰিবলৈ সম্পূৰ্ণ চেষ্টা কৰি যাম। ঘৰৰ এটা সৰু ষ্ট'ৰ ৰুমৰ পৰা এখন ভঙা ডাইনিঙৰ পৰা আৰম্ভ হোৱা এই প্ৰতিষ্ঠানটোৱে পৰৱৰ্তী সময়ত শিৱসাগৰ ৰংঘৰ চাৰিআলিৰ সমীপত এটি সৰু কোঠাত নিজৰ সপোনৰ বীজ সিঁচিছিলে। এতিয়া শিৱসাগৰৰ গৌৰীসাগৰৰ সমীপত থকা দিচিয়াল দুলিয়াৰ যি অঞ্চল, এই অঞ্চলতে নিজাকৈ অটবছৰে থকা সপোনটোক এক বাস্তৱ ৰূপ দিবলৈ সক্ষম হৈ উঠিছে। এটি সুৰক্ষিত ভৱিষ্যতৰ বাবে আমি সকলোৱে নিজৰ ঘৰতে যদি এখন বাৰী আছে বা অলপ স্থান আছে, সেই স্থানখিনি সদব্যৱহাৰ কৰিবলৈ শিকিব লাগিব। অন্যথা বৰ্তমান বজাৰৰ যি আমি গতি দেখা পাইছোঁ,
এনে অবস্থা থাকিলে আমি সকলো ক্ষেত্রতে আনৰ ওপৰত নিৰ্ভৰশীল হবলৈ হলে ভৱিষ্যতে যে আমাৰ কাৰণে আশংকা আছে বিপদ আছে এই কথা নিশ্চিত এতিয়া মই আপোনালোকক দেখাব বিচাৰিছোঁ যে আমি কেনেধৰণৰ কাম কৰি আছোঁ এই নতুন ঠিকনাটিত